হেল্ল' ষ্টুডেণ্টছ, কাৰ্য আৰু শক্তি পাঠটোৰ তোমালোকৰ অলৰেডি কাৰ্য বিষয়ে আলোচনা কৰা হ'ল, শক্তি বিষয়ে লগতে গতি শক্তিৰ বিষয়েও আলোচনা কৰা হ'ল। এতিয়া আমি স্থিতি শক্তিৰ বিষয়ে আলোচনা কৰিম। নেক্সট আহোঁ এতিয়া স্থিতি শক্তিত। তোমালোকৰে কিতাপৰ দিয়া এটা কাৰ্যকলাপ ল'বলৈ বিচাৰিছোঁ। ইয়াত দিয়া হৈ আছে, চাবা যে এডাল স্প্ৰিং দিয়া হৈ আছে, ঠিক আছে? এনেদৰে এডাল স্প্ৰিং দিয়া হৈ আছে তোমালোকৰ কিতাপত, ঠিক আছে? কৈছে যে এই স্প্ৰিংডালক দুই মূৰে যদি টনা হয়, ঠিক আছে, টনা মানে কি হ'ব, বল প্ৰয়োগ কৰা হ'ব, ঠিক আছে? দুই মূৰে টনা হৈছে, তাৰ ফলত স্প্ৰিংডাল, আমি জানো স্প্ৰিং এডাল যদি টানি দিওঁ দুয়োটা মূৰ ধৰি, তেনে টানি দিলে কি হ'ব, ই দীঘল হৈ পৰে, মানে ইয়াৰ আকাৰৰ পৰিৱৰ্তন হয়। চ' ইয়াত আকাৰৰ পৰিৱৰ্তন হৈছে, ঠিক এনেধৰণৰ হ'ব তেতিয়া, এনেধৰণৰ হ'ল, ঠিক আছে, অৰ্থাৎ সম্প্ৰসাৰণ হ'ল, ইয়াত স্প্ৰিংডালৰ সম্প্ৰসাৰণ হ'ল। সম্প্ৰসাৰণ কেনেদৰে হ'ল, ইয়াত বল প্ৰয়োগ কৰা আছে, এইপিনেও বল প্ৰয়োগ কৰা হৈছে আৰু এইটো দিশতো বল প্ৰয়োগ কৰা আছে, এই দিশত আৰু এই দিশত বল প্ৰয়োগ কৰাৰ কাৰণে সম্প্ৰসাৰণ হৈছে। এতিয়া বল প্ৰয়োগ কৰিছোঁ আৰু সম্প্ৰসাৰণ হৈছে, তেতিয়া কি হৈছে, এই স্প্ৰিংডালৰ ওপৰত কাৰ্য কৰা হৈছে। আৰু কাৰ্য কৰা সময়ত আমি জানো যে এটা বস্তু যদি আন এটা বস্তুৰ ওপৰত কাৰ্য কৰে, তেতিয়া প্ৰথম বস্তুটোৰ পৰা দ্বিতীয় বস্তুটোলৈ শক্তি স্থানান্তৰ হয়, ঠিক আছে, মানে ট্ৰান্সফাৰ হয়। গতিকে এতিয়া কি হৈছে, স্প্ৰিংডাল যেতিয়া সম্প্ৰসাৰিত কৰা হৈছিলে, ঠিক আছে, ইয়াৰ আকৃতিৰো পৰিৱৰ্তন হ'ল, দীঘল হৈ পৰিলে, আৰু সেই সময়তে কাৰ্য কৰোঁতে শক্তি স্থানান্তৰ হয় স্প্ৰিংডাললৈ, আৰু স্প্ৰিংডালত সেই শক্তি সঞ্চয় হৈ থাকিলে বা জমা হৈ থাকিলে, আৰু যিহেতু আকৃতিটো পৰিৱৰ্তনৰ কাৰণে এই শক্তিখিনি লাভ কৰিলে, গতিকে এই শক্তি কোৱা হয় স্থিতি শক্তি, ঠিক আছে? আৰু এটা উদাহৰণ লওঁ, ধৰা মানুহ এজনে শিলগুটি এটা ল'লে হাতত, ধৰি ল'লোঁ এইটো এটা শিলগুটিটো। এতিয়া মানুহজনে ষ্টেপ বগাই ওপৰলৈ গ'ল, এনেধৰণৰ ধৰা ষ্টেপ বগাই মানুহজনে অলপ উচ্চতালৈ গ'ল, ঠিক আছে, শিলগুটিটো হাততে লয়, ঠিক আছে। এতিয়া মানুহজনে ভূমিৰ পৰা, যদি আমি চাওঁ, ধৰি ল'লোঁ ভূমিৰ পৰা গৈছে, চ' ভূমিৰ পৰা ইমানখিনি উচ্চতালৈ উঠিছে, হয়নে, ধৰি ল'লোঁ এইচ উচ্চতালৈকে উঠিছে। এতিয়া যেতিয়া মানুহজন এইচ উচ্চতালৈকে উঠিছে আৰু শিলগুটিটোকো লৈ গৈছে তালৈকে, তেতিয়া শিলগুটিটোৰ ওপৰত কাৰ্য কৰিছে মানুহজনে, ঠিক আছে, কাৰ্য কৰাৰ ফলত শক্তি স্থানান্তৰ হৈছে, আৰু সেই শক্তিখিনি এই উচ্চতাটোত, এই উচ্চতাত যেতিয়া আছিলে, ধৰা এৰ পৰা বিলৈ, ঠিক আছে, এই উচ্চতাত এই শিলগুটিটো সেই শক্তিখিনি সঞ্চয় হৈ থাকিব। এতিয়া আমি ক'ম যে সেই শক্তিখিনি স্থিতি শক্তি, ঠিক আছে। এই দুটা উদাহৰণেৰে তোমালোকৰ লগত মই স্থিতি শক্তি আলোচনা কৰিলোঁ। চ' আমি এতিয়া লিখিব পাৰোঁ, চোৱা, কোনো, তোমালোকৰ কিতাপতে দিয়া হৈ আছে, চাবা, কোনো বস্তুৱে তাৰ অৱস্থান বা অৱয়ব, মানে আকৃতি আকাৰৰ কথা কোৱা হৈছে, অৱয়বৰ বিন্যাসৰ বাবে, বিন্যাস মানে ইয়াত এইটো বুজাইছে, বা সম্প্ৰসাৰণ হ'ব পাৰে বা সংকোচন হ'ব পাৰে, শ্বেপটো চেঞ্জ হ'ব পাৰে, তাৰ কথা কোৱা হৈছে, বিন্যাসৰ বাবে আহৰণ কৰা আহৰণ কৰা শক্তি স্থিতি শক্তি বোলা হয়। হ্যাঁ।
এতিয়া এটা উদাহৰণ লোৱা হৈছে। ইয়াত মানুহ এজনে লিফ্টত বস্তু এটা ফ'ৰ্থ ফ্ল'ৰলৈকে ইয়ালৈকে কঢ়িয়াই লৈ যাব লিফ্টত। চ' এইখিনি উচ্চতালৈকে যেতিয়া আহিব লিফ্টটো, এনেধৰণৰ যেতিয়া লিফ্টটো ইয়ালৈকে আহিব, ঠিক আছে, মানুহজন আৰু বস্তুটোৱে কি হৈছে এটা উচ্চতালৈকে উঠিছে। ধৰি ল'লো এই উচ্চতাখিনি হ'ল এইচ, ঠিক আছে। এতিয়া ইয়াত লিফ্টত যেতিয়া অহা হৈছে তেতিয়া মানুহজন আৰু বাকচটোৰ ওপৰত কি হৈছে কাৰ্য কৰা হৈছে। কিয় কাৰ্য কৰা হৈছে? কাৰণ আমি জানো পৃথিৱীৰ মধ্যাকৰ্ষণ বলে, মই ধৰি ল'লোঁ এফ জি হ'ল পৃথিৱীৰ মধ্যাকৰ্ষণ বল, ঠিক আছে, মধ্যাকৰ্ষণ বল। আৰু এই বলে কি কৰে, সদায় বস্তুবোৰক নিজৰ কেন্দ্ৰলৈ টানে, পৃথিৱীৰ কেন্দ্ৰলৈ আকৰ্ষণ কৰি থাকে বা টানে। চ' দিশটো হ'ব এইটো দিশ, কিন্তু কি কৰা হৈছে লিফ্টটো যেতিয়া ওপৰলৈ উঠিছে এটা উচ্চতালৈকে, হাইট এইচলৈকে, তেতিয়া কিন্তু কি হৈছে দিশটোত মধ্যাকৰ্ষণ বলৰ দিশৰ বিপৰীত হৈছে, ঠিক আছে। চ' পৃথিৱীৰ মধ্যাকৰ্ষণ বলৰ বিপৰীতে এই কাৰ্যটো কৰিবলগীয়া হৈছে। আৰু এই উচ্চতাত যেতিয়া এই উচ্চতাত আহি পাব মানুহজন আৰু বাকচটো, তেতিয়া মানুহজন আৰু বাকচটোৰ ক্ষেত্ৰত কি হ'ব, এই শক্তিখিনি মানে কাৰ্য কৰাৰ সমান পৰিমাণৰে শক্তি জমা হৈ থাকিব। আৰু সেই জমা হৈ থকা শক্তিখিনি কোৱা হয় মধ্যাকৰ্ষণিক স্থিতি শক্তি, তাক কোৱা হয় মাধ্যাকৰ্ষণী স্থিতি শক্তি। এতিয়া আমি তাৰ প্ৰকাশ ৰাশিও উলিয়াব পাৰোঁ। তাৰ কাৰণে মই আৰু এখন শ্লাইড লৈ লওঁ। ধৰি ল'লোঁ ইয়াতে চিম্পুলকৈ ইয়াতে আমি ভূমিত আছে, ঠিক আছে, এয়া হ'ল ভূমি, তাৰ পৰা এটা বাকচ, ঠিক আছে, এই বাকচটো এটা উচ্চতালৈকে উঠোৱা হৈছে, এই উচ্চতাটোলৈকে উঠোৱা হৈছে, ঠিক আছে। এই উচ্চতালৈকে উঠোৱা হৈছে। এতিয়া তাৰ কাৰণে আমি এনেদৰে লিখিম যে ধৰা হ'ল এম ফৰৰ বস্তু এটা, ভূমিৰ পৰা এইচ উচ্চতালৈ উঠোৱা হৈছে। ভূমিৰ পৰা এই উচ্চতালৈ উঠোৱা হৈছে। এতিয়া ইয়াৰ বাবে এটা বল প্ৰয়োজন হ'ব। আগৰ উদাহৰণটো যিটো দিছিলোঁ যে লিফ্টত, লিফ্টে বল প্ৰয়োগ কৰিব লাগিব ন, লিফ্টৰ যিটো মেচিনেৰি আছে সিহঁত সেয়াই বল প্ৰয়োগ কৰে, সেইকাৰণে দাঙিবলৈ পাৰিছে। চ' আমি আৰু এটা কথা জানো যে বস্তু এটাৰ ওপৰত ক্ৰিয়াশীল হৈ থকা পৃথিৱীৰ মাধ্যাকৰ্ষণ বলটোৱে হৈছে বস্তুটোৰ ওজন। চ' এফ জি যদি পৃথিৱীৰ মাধ্যাকৰ্ষণ বল হয় তেন্তে বস্তুটোৰ ওজন ছেইম হ'ব, ঠিক আছে। আৰু বলৰ আমি এটা প্ৰকাশ ৰাশি জানো যে এফ ইজ ইকুৱেলছ টু এম এ, ঠিক আছে। আৰু এটা কথা যে ইয়াত যিহেতু আমি মাধ্যাকৰ্ষণৰ কথা কৈছোঁ, ইয়াতে এৰ সলনি কি হ'ব, জি হ'ব, মানে আমি পাম এফ ইজ ইকুৱেলছ টু এম জি। গতিকে এই কথাখিনি মই ইয়াত লিখিম এনেদৰে যে বস্তুটোৰ ওপৰত ক্ৰিয়াশীল মাধ্যাকৰ্ষণ বল
বলেই হৈছে বস্তুটোৰ ওজন। ঠিক আছে, আৰু সেইকাৰণে আমি পাম এফ জি ইজিকুৱেলছ টু ডাব্লিউ, আৰু এফ জি মানে কি হ'ব, এফ ইজিকুৱেল টু যিহেতু এম এ হয়, ঠিক আছে, আৰু ইয়াত যিহেতু আমি মাধ্যাকৰ্ষণ ত্বৰণৰ বিষয়ে ভাবিব লাগিব বা কনচিডাৰ কৰিব লাগিব, চ' এ ঠাইত হ'ব জি, চ' এম জি ইজিকুৱেলছ টু ডাব্লিউ, বা এনেদৰে লিখিব পাৰোঁ ডাব্লিউ ইজ ইকুৱেলছ টু এম জি। চ' এতিয়া ইয়াত আৰু এটা বস্তু মন কৰা যে ইয়াত যিটো ওজন আছে সেই ওজনৰ সমানেই বল প্ৰয়োগ কৰিব লাগিব, মিনিমাম বল প্ৰয়োগ কৰিব লাগিব এই উচ্চতাৰ পৰা এই উচ্চতালৈ উঠাবলৈ। এতিয়া এইটো আমি পালোঁ ডাব্লিউ ইজিকুৱেলছ টু এম জি, ঠিক আছে, ডাব্লিউ ইজিকুৱেলছ টু আমি এম জি পালোঁ। এতিয়া এইখিনি হ'ল বস্তুটোৰ ওজন, ঠিক আছে, এই বস্তুটোৰ ওজনৰ সমানে মিনিমাম বল আমি প্ৰয়োগ কৰিব লাগিব বস্তুটো এই উচ্চতালৈ উঠাবলৈ, মিনিমাম বল প্ৰয়োগ কৰিব লাগিব। চ' আমি এতিয়া লিখিব পাৰোঁ বস্তুটো এই উচ্চতালৈ ছটালৈ উঠাবলৈ প্ৰয়োগ কৰা বল, ইজ ইকুৱেলছ টু বস্তুটোৰ ওজন। চ' এফ ইজ ইকুৱেলছ টু আমি পাম ডাব্লিউ, মানে এফ ইজ ইকুৱেলছ টু এম জি হ'ল। গতিকে এই উচ্চতালৈ উঠাবলৈ বস্তুটোৰ ওপৰত কৰা কাৰ্য হ'ল ডাব্লিউ ইকুৱেলছ টু এফ এছ। চ' আমি এতিয়া জানো যে কাৰ্য ডাব্লিউ ইকুৱেল টু এফ মানে আমি ইয়াত পাইছোঁ এম জি, এতিয়া বল আমি পালোঁ মানে প্ৰয়োগ কৰা বল হ'ব এফ ইকুৱেলছ টু এম জি, চ' আমি পাম ডাব্লিউ ইকুৱেল টু এম জি। তাৰ উপৰি আৰু এটা বস্তু চোৱা এছ, ইয়াতে এছ কিন্তু কি হ'ব উচ্চতা, যিটো আমি ইয়াতে পাইছিলোঁ চোৱা এইচ উচ্চতালৈকে উঠোৱা হৈছে, ঠিক আছে। চ' আমি এতিয়া লিখিব পাৰোঁ ইয়াতে এছৰ ঠাই এইচ হ'ল। চ' ডাব্লিউ ইজিকুৱেলছ টু আমি এম জি এইচ পালোঁ। চ' যিহেতু বস্তুটোৰ ওপৰত সম্পন্ন কৰা কাৰ্য এম জি এইচ হয়, ঠিক আছে, এই উচ্চতাৰ পৰা এইখিনিৰ পৰা কি হৈছিলে বস্তুটো উঠোৱা হৈছিলে এইখিনিলৈকে, আৰু এইখিনি হ'ল বস্তু উচ্চতা, ঠিক আছে। চ' ইয়াত এই স্থানত কি হ'ব, এই কৰা কাৰ্য সমানে শক্তি সঞ্চয় হৈ থাকিব এই বস্তুটোত, ঠিক আছে, আৰু সেই শক্তিকে কোৱা হয় স্থিতি শক্তি। গতিকে বস্তুটোৰ বা আমি এনেদৰে লিখিব পাৰোঁ যে এইচ উচ্চতাত বস্তুটোৰ স্থিতি শক্তি ইজ ইকুৱেলছ টু বস্তুটোৰ ওপৰত সম্পন্ন কৰা কাৰ্য
পৰা কাৰ্য। চ' স্থিতি শক্তিক বুজোৱা হয় ই পিৰে, কাৰণ কি জানানে ইংলিছত স্থিতি শক্তিক কোৱা হয় পটেঞ্চিয়েল এনাৰ্জি। চ' তাৰ পৰা ই পি লোৱা হৈছে। চ' ই পি ইজ ইকুৱেলছ টু, এইখিনি আমি বহাই দিম এম জি এইচ। যদি আমি এইটো 1 নম্বৰ সমীকৰণ লওঁ তেন্তে আমি লিখিব পাৰোঁ 1 নম্বৰ সমীকৰণৰ পৰা ঠিক আছে আমি এইখিনি পালোঁ। এতিয়া আমি গম পালোঁ যে আৰু এটা কথা যে এতিয়া এই যে ই পি ইকুৱেল টু এম জি এইচ, আমি যিকোনো এটা বস্তুৰ স্থিতি শক্তি উলিয়াবলৈ হ'লে আমি এই সমীকৰণটো ব্যৱহাৰ কৰিব পাৰোঁ ঠিক আছে। আৰু এটা মন কৰিবলগীয়া কথা যে ইয়াত বস্তুটো এই বস্তুটো ভূমিৰ পৰা ঠিক আছে ভূমিৰ পৰা কেনেদৰে এইচ উচ্চতালৈ উঠোৱা হৈছে ঠিক আছে। এটাটো আমি এনেদৰে উঠাব পাৰোঁ হয়নে, বা আমি এনেদৰে বেলেগ এটা ৰাস্তাৰে এনেকৈ গ'লোঁ, গৈ এনেকৈ গৈ আকৌ এনেদৰে আহি আমি উঠাব পাৰোঁ এই এইচ উচ্চতালৈকে। কিন্তু স্থিতি শক্তি কি কৰিব, স্থিতি শক্তিয়ে কেৱল এই এ পজিশ্যনত, ধৰি ল'লোঁ এইটো এ আৰু এইটো বি, এই এ আৰু বি পজিশ্যনৰ মাজৰ নিম্নতম দূৰত্বখিনিকহে কনচিডাৰ কৰিব ঠিক আছে। আৰু দুয়োটা ক্ষেত্ৰতে, যদি এইটো ক্ষেত্ৰত ধৰোঁ এই ডাইৰেক্ট যোৱাটো 1 নম্বৰ বুলি ধৰি ল'লোঁ আৰু এইটো যদি 2 নম্বৰ হয়, দুয়োটা ক্ষেত্ৰতে সম্পন্ন কৰা কাৰ্য পৰিমাণ হ'ব ডাব্লিউ ইজ ইকুৱেল টু এম জি এইচ। আৰু এই উচ্চতাত যেতিয়া বস্তুটো আছে, মানে ই উচ্চতা যেতিয়া বস্তুটো আছে মানে বি বি স্থানত, তেতিয়া বস্তুটোৰ নিহিত হৈ থকা স্থিতি শক্তি হ'ব ই বি ইজ ইকুৱেলছ টু এম জি এইচ। কোনটো পথেৰে সম্পন্ন কৰা হৈছে কাৰ্যটো বা বস্তুটো স্থানান্তৰ কৰা হৈছে সেইটো কনচিডাৰ কৰা নহয়, ইয়াতে নিৰ্ভৰো নকৰে, কেৱল কিহৰ ওপৰত নিৰ্ভৰ কৰিব যে দুয়োটা স্থানৰ মাজৰ নিম্নতম দূৰত্ব।